আৰক্ষীৰ BMI পৰীক্ষা আৰম্ভ হয়। ৰাজ্যৰ অন্যান্য ঠাইৰ লগতে ডিব্ৰুগড়তো বুধবাৰৰ পৰা কৰ্মৰত আৰক্ষীসকলৰ BMI পৰীক্ষা আৰম্ভ কৰা হৈছে। চহৰখনৰ আৰক্ষী নিৱেশৰ প্ৰেক্ষাগৃহত 250 গৰাকী আৰক্ষীক শৰীৰৰ উচ্চতা আৰু ওজন পৰীক্ষা কৰা হৈছে। যিসকল আৰক্ষীৰ উচ্চতা অনুসৰি ওজন বেছি তেওঁলোকে 3 মাহৰ ভিতৰত শৰীৰৰ ওজন কমাব লাগিব, অন্যথা ৰেফেজলৈ প্ৰেৰণ কৰিব কৰ্মৰত আৰক্ষীসকলক। চহৰখনৰ 1,457 জন কৰ্মৰত আৰক্ষীক 10 দিনৰ ভিতৰত স্বাস্থ্য পৰীক্ষা কৰা হ'ব। DGP ছাৰে এটা ষ্টেপ লৈছিলে আৰু সেই গতিকে আমি এতিয়া প্ৰত্যেক ডিষ্ট্ৰিক্টতে এই BMI টেষ্টটো আজিৰ পৰা আৰম্ভ হৈছে আৰু অহা 10 দিনলৈ এই গোটেই প্ৰগ্ৰেমটো চলি থাকিব। আৰু ইয়াৰ আণ্ডাৰত আমাৰ ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ পৰা আমাৰ টোটেল 1,457 জন পুলিচ পাৰ্চনেল আমাৰ আছে, যাৰ BMI টেষ্ট এই 10 দিনৰ ভিতৰতে সম্পন্ন কৰা হ'ব। আমি এতিয়া 250 মানকৈ কৰিম বুলি ভাবিছোঁ। এইটো ডিপেণ্ড কৰে, ছিষ্টেমৰ ওপৰত ডিপেণ্ড কৰে, বহুখিনি কথা থাকে। পাৰিলে আমি তাতকৈ বেছিকৈও কৰাৰ চেষ্টা কৰিছোঁ, কাৰণ 10 দিনৰ ভিতৰত যিহেতু আমি শেষ কৰিব লাগিব, গতিকে আমি তেনেধৰণেৰে যিমান বেছি পাৰোঁ আমি কৰি শেষ কৰিম। এতিয়া আমাৰ যিটো কোৱা হৈছে, এতিয়া BMIটো 30ৰ ভিতৰত ৰাখিবলৈ কোৱা হৈছে। যদি তাতকৈ বেছি হয় তেতিয়াহ'লে আৰু 3 মাহৰ সময় দিয়া হ'ব ওজন কমাবৰ কাৰণে। আৰু তাৰ পাছতো যদি ওজন নকমে, বহুত কিছুমান কাৰণ থাকে সেইটো কাৰণ, তাৰ পাছতো যদি নকমে তেতিয়া আমি ৰিফ্ৰেছাৰ কোৰ্চৰ কাৰণে তেওঁলোকক ৰেকমেণ্ড কৰা হ'ব। এইটো কিছুদিন চলিবলগীয়া এটা প্ৰচেছ হ'ব। অসম আদিত্য, ডিব্ৰুগড়।